Thanks to everyone মোৰ আন্টি ভিডিঅ'লে আপোনালোক সকলোকে স্বাগতম জনাইছো আজি এটা কেক বনাই আছো কিন্তু এটা নৰমাল কেক নহয় আমাৰ অসমীয়া টুইষ্ট দি এটা ব্ল্যাক সেসেমি সিডছৰ কেক বনাই আছো আৰু খাবলৈ বহুত টেস্টি হয় আৰু কেকটো বনাম ফাবাৰৰ 29 লিটাৰৰ মাইক্ৰৱেভত নৰমালি কেকটো বহুতে বনাইছে সকে সেম ৰেচিপি হয় খালি ব্ল্যাক সেসেমি সিডছ লৈ আছে প্ৰথমতে ড্ৰাই ইনগ্ৰেডিয়েন্টছ খিনি মিক্স কৰি লম তাৰ কাৰণে মই আটা লৈছো 1.5 কাপ চেনিৰ গুৰি আধা কাপ অকমান নিমখ আৰু 1.5 টিস্পুন বেকিং পাউডাৰ আৰু হাফ টিস্পুন বেকিং সোডা ড্ৰাই বস্তুখিনি মিক্স কৰি লম আৰু মিক্স কৰি এটো সাইডত ৰাখি থম এতিয়া ওয়েট বস্তুখিনি কৰিম তেতিয়া মানে জলদিও হৈ যায় আৰু মই গুটেই বস্তুখিনি অলৰেডি ৰেডিয়ে কৰি ৰাখিছিলো তাৰ কাৰণে লৈছো মই এগলেছ বনাই আছো যাতে ভেজ খোৱা দিনতো খাব পাৰে তাৰ কাৰণে লৈছো আধা কাপ দৈ দৈটো ভালদৰে ফেটি দিছো দৈটো যিমান ভালদৰে ফেটিব হিমান কেকটো ফ্লাফি হয় এতিয়া দিছো আধা কাপ তেল বাটাৰ দিব পাৰে নিজৰ চইচৰ দৈ আৰু তেলখিনি ভালদৰে ফেটি লৈছো এতিয়া দিম ড্ৰাই বস্তুখিনি অকমান দি ভালদৰে ফেটি লম এখিনি বহুত হুকান হৈ আছে এতিয়া কনসিস্টেন্সিটো মেইনটেইন কৰিবলৈ অকমান গাখীৰ দিম বেটাৰটো ৰেডি হৈ গৈছে এতিয়া ইয়াত ভ্যানিলা এসেন্স আৰু তিলটো মই আগতীয়াকে रोस्ट কৰি গুৰি কৰি ৰাখিছো মই ইয়াত দিছো আধা কাপ বেটাৰটো ৰেডি হৈ গৈছে ৰিবন কনসিস্টেন্সিত আহি গৈছে এতিয়া এটো বেক কৰিম বেক কৰিবলৈ যিকোনো মোল্ড এটা লৈ হ'ল মই এটো মোল্ড লৈছো কাৰণ মই অকমান ডিজাইনত কাটিম বুলি ভাবিছো এতিয়া ওপৰত অকমান গোটা তিল দি দিছো আৰু অকমান ডেজিকেটেড কোকোনাট নাৰিকল দিলে নাৰিকল আৰু তিলৰ কম্বিনেশনটো ইনো বহুত টেস্টি হয় তাৰ পিছত লাহেকে অকমান ডেপ কৰি দিছো এ আমাৰ কেক বেক হ'বলৈ ৰেডি ওকে এডখত এটা বহুত ডাঙৰ কোৱেশ্চন থাকে মাইক্ৰৱেভত কেক হ'ব জানো কিন্তু ফাবাৰৰ এই 29 লিটাৰৰ মাইক্ৰৱেভটোত 10 অটো কুক মেনু আছে ইয়াৰ মই কনভেকশন মোডটো ইউজ কৰি এই কেকটো বনাম কেকটো বহুত ধুনিয়া হয় এতিয়া 45 মিনিটছলৈ 180 ডিগ্ৰীত বেক কৰিলে হৈ যাব 45 মিনিটছৰ পিছত কেকটো ৰেডি হৈ গৈছে অকমান ঠাণ্ডা হ'বলৈ দিছো এতিয়া নিজৰ মন পছন্দৰ মতে শেপ দি কাটিলে হ'ল মই অকমান ডেকোৰেশন কৰি দিছো মই অকমান ভ্যানিলা আইসক্ৰীমৰ লগত সাৰ্ভ কৰি আছো লগত অকমান আম আৰু এয়া আমাৰ সহজতে ঘৰতে কেক ৰেডি হৈ গৈছে আপোনালোকেও ঘৰতে সহজে তিলেৰে কেক বনাই খাওক লগত অকমান ভ্যানিলা আইসক্ৰীম আৰু যিকোনো ফ্ৰুটছ দি খাব আৰু আপোনালোকে ফাবাৰ স্পা ইণ্ডিয়াত এনেকুৱা বহুত ধৰণৰ ৰেচিপি পাই যাব চাওক আৰু নিজেও এনজয় কৰক আজিলৈ বাই বাই